গুজৰাটৰ নিৰ্বাচনী সভাত অঘটন নবীন কংগ্ৰেছী হাৰ্দিক পেটেলক পূৰ্ণ হত্যা স্বৰ ভাষণ প্ৰদান কৰি থাকোঁতে এজন ব্যক্তিয়ে স্বৰ সোধায় পেটেলক বিজেপিৰ ষড়যন্ত্ৰৰ অভিযোগ পেটেলক গুৱাহাটী বৰপেটা কুকুৰাজাৰ সমষ্টিত ব্যাপক প্ৰচাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সংখ্যালঘু লোকে বিজেপিক ভোট নিদিলে আল্লাই ক্ষমা নকৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰী সোণোৱাল কুকুৰাজাৰ সমষ্টিত কংগ্ৰেছ বিপিএফৰ মাজত মেচ ফিক্সিঙৰ অভিযোগ বৰ্তমানৰ সাংসদ নৱ শৰণীয়াৰ দিছপুৰ প্ৰেছ ক্লাবত শুক্ৰবাৰে সংবাদ মেল যোগে এই ঘোষণা শৰণীয়াৰ শুক্ৰবাৰে বিশ্বনাথৰ বিহালীত সংঘটিত এক কৰুণ ঘটনা দুপৰীয়া 3 বজাত ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ সন্ধানহীন দুই যুৱক এতিয়াও অব্যাহত আছে অনুসন্ধান তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ দিন চমু চপাৰ লগে লগে তৎপৰতা বাঢ়িছে ৰাজনৈতিক দলসমূহৰ মাজত কলগাছিয়াৰ লাংলা বজাৰত শুক্ৰবাৰে AIDF আৰু কংগ্ৰেছৰ পৃথকে পৃথকে দেখা গ'ল নিৰ্বাচনী সভা নগাঁৱত আটক হ'ল এটা দুৰ্ধৰ্ষ ডকাইত বাইকেৰে আহি থকা অৱস্থাত দুৰ্ঘটনাত পতিত হৈ ৰাইজৰ হাতত বন্দী হয় ডকাইতটো জিয়াবুৰ ৰহমান নামৰ ডকাইতটোৰ ঘৰ ৰূপহী হাতত শুক্ৰবাৰে হাত ছিঙি মাৰি ফকিৰাগঞ্জত সংঘটিত ভয়ানক অগ্নিকাণ্ডত দুটাকৈ ঘৰ ভস্মীভূত হোৱাৰ লগতে ক্ষতিসাধনৰ লক্ষাধিক সামগ্ৰী এটা বিধ্বস্ত পথে জীয়াতু ভগাইছে কমলপুৰ বৰলেচা গাঁৱৰ ৰাইজক চৰকাৰ অকমান্যতাৰ বাবে বছৰ বছৰ ধৰি পৰি থকা পথটো নিৰ্মাণ কৰে স্থানীয় ৰাইজে আৰু আজি জয়পুৰ ৰাজস্থান ৰয়েলছৰ মুখামুখি হ'ব মুম্বাই ইণ্ডিয়ানছ চুৱাই মানসিং ষ্টেডিয়ামত অনুষ্ঠিত হ'ব মেচখন।